নমস্কাৰ বন্ধুসকল, ব্ৰাদাৰ স্পীকাৰ ইয়ান কাল্টিভেশ্যন চেনেলটিলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। বন্ধুসকল, আপোনালোকে যেতিয়া পোৱালিক উইনিং কৰিব তেতিয়া আপোনালোকে দানা কেনেকৈ দিব মই অকণমান থুলমূলকৈ আপোনালোকক কৈছোঁ। আপোনালোক কিছুমানে ভুল কৰে, তো সেই ভুলবোৰ যাতে আপোনালোকৰ নহয় সেয়েহে মই এই ভিডিঅ'টো বনাই পেলাই আপোনালোকক অকণমান সজাগতা আনিবলৈ চেষ্টা কৰিছোঁ আপোনালোকৰ মাজত। তো যেতিয়া আপোনালোকে উইনিং কৰিব সেই পোৱালিক আপোনালোকে ষ্টাৰ্টাৰ দিব। ষ্টাৰ্টাৰ আপুনি যিকোনো কোম্পানীয়ে দিব পাৰে, আৰু যদি আপোনালোকে ঘৰুৱাভাৱে দিয়ে তেতিয়াহ'লে প্ৰটিনৰ চ'ৰ্চটো অকণমান বেছি দিব। আপোনাৰ 25-30% আপোনাৰ প্ৰটিন চ'ৰ্চটো থাকিব লাগে। শুকান মাছ বা আপোনাৰ বাদামৰ খলিহ নতুবা আপোনাৰ এইটো চয়াবিনৰ এইটো খলিহ চয়া দিয়চি আৰু তেনেকৈ মিলাই পেলাই, আৰু আজিকালি প্ৰটিন পাউডাৰ পোৱা যায় মানে গাহৰিৰ কাৰণে। তো আপোনালোকে সেই বস্তুটো যদি পায় তেতিয়াহ'লে 25% আপোনালোকে দিব। তো 100 কেজিত যদি আপোনালোকে দানা বনায়, 100 কেজি দানা বনালে আপোনালোকে 25-30 কেজি আপোনালোকে প্ৰটিন চ'ৰ্চ থকা বস্তুটো দিব লাগিব। আৰু যদি আপোনালোকে উইনিং কৰাৰ পিছতে দানা মানে কি উইনিং কৰাৰ আগতে আপোনালোকে দানা দিব পাৰে, তেতিয়াৰ পৰাই আপোনালোকে ষ্টাৰ্ট কৰিব, তেতিয়াহে আপুনি উইনিং কৰাৰ সময়ত ধুনীয়াকৈ দানা খুৱাই পেলাই খুৱাই থৈ দিব পাৰিব। এতিয়া চাওক, মোৰ উইনিং কৰাৰ পিছত মাকবিলাকহে তৰপাই আছে, মানে কি গাখীৰটো অকণমান ফুলি আহেতো মাকবিলাকৰ, গাখীৰটো লগে লগে নুশুকায়। তো সেইকাৰণে মাকবিলাকৰ তাৰণাটো বেছি হয় পোৱালিক এৰি যোৱাৰ কাৰণে। কিন্তু পোৱালিবিলাক দেখিছে নহয় দানা ধুনীয়াকৈ খাইছে আৰু ধুনীয়াকৈ শুই আছে, খেলি আছে। তো আপোনালোকে যদি বিচাৰে, যদি গ্ৰ'থটো ভাল কৰিব বিচাৰে তেতিয়াহ'লে কেইটামান বস্তু এড কৰিব পাৰে আপোনালোকে, আৰু তেতিয়া আপোনাৰ দানা খোৱাত কোনো ধৰণৰ প্ৰব্লেম নাপাব। তো প্ৰথমতে হৈছে হৰলিক্স। আপোনালোকে হৰলিক্সটো 1 কিলো দিব পাৰে, 1 কুইণ্টেল দানাত আপোনালোকে 1 কিলো হৰলিক্স আৰু মাকৰ পৰা আঁতৰাই দিয়াৰ লগে লগেতো গাখীৰটো নাপাব। তো এই আমূল আপোনালোকে এই আমূলটো এটা টেমা আপোনালোকে ব্যৱহাৰ কৰিব পাৰে। এইটো মানে কি গাখীৰৰ গোন্ধটো পালে দানাকৈতো ধুনীয়াকৈ খায়। তো আপোনালোকে মাকৰ লগত থাকিলে যদি আপোনালোকৰ ক্ৰিপ হাউচ আছে, ক্ৰিপ হাউচত আপোনালোকে এই গোটেইখিনি বস্তু মিলাই পেলাই ফ্ৰী ষ্টাৰ্টাৰটো আপোনালোকে এনেকৈ তৈয়াৰ কৰি ল'ব পাৰিব। অকণমান ৰাইচ পলিচ আৰু ষ্টাৰ্টাৰ মিলাই পেলাই পানীৰ লগত খলি পেলাই ধুনীয়াকৈ দিব। আৰু টেট্ৰাচাইক্লিন পাউডাৰটো যদি আপোনালোকে দিব বিচাৰে মাজে সময়ে দিব পাৰে, কাৰণ টেট্ৰাচাইক্লিন দিলে আপোনালোকৰ হজম কৰাত পোৱালিবিলাকৰ হজম কৰাত অসুবিধা নহয়, মানে কোনো ধৰণৰ ভাইৰাছে ইনফেকশ্যন কৰিব নোৱাৰে ভিতৰত। তো কিছুমান পোৱালিৰ মানে কি ডাইজেষ্ট কৰিব নোৱাৰাৰ ক্ষেত্ৰত মানে কি হাগনি হয় আৰু কিবা বমি হয়, তো তেনেকুৱা ধৰণৰ সমস্যাবোৰ আপোনালোকে টেট্ৰাচাইক্লিন বা অক্সিটেট্ৰাচাইক্লিন মিলাই পেলাই দিলে তেনেকুৱা সমস্যা আপোনালোকে নাপাব। আৰু যদি পোৱালিৰ হাগনি হয়, লোচমচন হয়, তেতিয়াহ'লে এইটো পাউডাৰ খুব ভাল পাউডাৰ, নেবলন বুলি কয়, এইটো লিখা আছে 100 গ্ৰাম। আৰু প্ৰাইচটো চাগে কিমান লৈছিলে মনত নাই, ইয়াতে লিখা আছে 42 টকা। 42 টকা খুব ভাল মেডিচিন এইটো, আপোনালোকে পোৱালিৰ যদি লোচমচন হয় তেতিয়াহ'লে এইটো ইউজ কৰিব পাৰে। তো উইনিং কৰাৰ পিছত আপোনালোকে এনেকৈ দানাবিলাক দিলে আপোনালোকৰ কোনো ধৰণৰ সমস্যা নাহিব। এই পোৱালিবিলাক এতিয়া দানা ধুনীয়াকৈ খাইছে। মই মানে কি 1-10 দিনমানৰ আগৰ পৰাই অকণমান দি আছোঁ, তো লাহে লাহে ইহঁতে ধুনীয়াকৈ খাব লৈছে আৰু সম্পূৰ্ণ খালে এতিয়া খোৱাৰ পিছত ধুনীয়াকৈ শুই আছে। মাকবিলাকক মই বাহিৰত ৰাখিছোঁ, তো মাকবিলাকে বহুত উৎপাত কৰি আছে গাখীৰটো খোৱাবৰ কাৰণে, কাৰণ গাখীৰটো বহুত টান মানে ফুলি উঠে, আঁতৰাই দিয়াৰ লগে লগে মাকৰ গাখীৰটো ফুলি উঠে। কিন্তু সমস্যা একো নহয়, লাহে লাহে শুকাই যাব, এদিন বা দুদিন নাখালে আপোনাৰ গাখীৰটো শুকাই যাব। তাৰপিছত যদি সুস্থ সবল থাকে, ফিজিকেলি সুস্থ থাকে মাকজনীয়ে, তেতিয়াহ'লে 2-4 দিনৰ ভিতৰতে আপোনাৰ হিটত আহিব, তেতিয়া আপোনালোকে ধুনীয়াকৈ ক্ৰচিং কৰাব পাৰিব। তো এইখিনি বস্তু আপোনালোকে জানি থ'ব লাগে যে উইনিং কৰাৰ পিছত আপোনালোকে পোৱালিক কেনেকৈ দানা দিব। সেইখিনি বস্তুটো যদি থাকে আপোনালোকৰ নলেজটো, তেতিয়াহ'লে কোনো ধৰণৰ সমস্যা আপোনালোকে পোৱালিৰ ক্ষেত্ৰত নাপাব। তো মাককতো জানে আপোনালোকে, মাকে যেতিয়া পোৱালিৰ পৰা ছাইড হৈ যাব তেতিয়া অকণমান দানা দিলে আপোনালোকক সমস্যা নাই। তাৰপিছত যেতিয়া ক্ৰচিং কৰাৰ পিছত কিন্তু ধুনীয়াকৈ দানা খাব, মানে ভাল ৰুচি পাব, যি দিয়ে সেয়া সেইটোৱে খাব।
তো তেনেকুৱা ধৰণৰ কথা। কিন্তু পোৱালিবিলাকক আপোনালোকে গ্ৰথটো ধৰি ৰাখিবৰ কাৰণে মাকৰ গাখীৰ খাই থাকোঁতে কিন্তু গ্ৰথটো ধুনীয়া হয়, তো সেই গ্ৰথটো যদি আপোনালোকে ধৰি ৰাখিব বিচাৰে তেতিয়াহ'লে দানাটো খুব ধুনীয়াকৈ দিব লাগিব। পাৰিলে আপোনালোকে হৰলিক্স বনভিটা এনেকৈ মিলাই দিব পাৰে। মানুহে মানে এইটো দেখিলে আচৰিত ভাবিব, কিন্তু আচৰিত হ'বলগীয়া একো নাই। আমি যেনেকৈ পোৱালিবিলাকৰ ল'ৰা ছোৱালীবিলাকৰ ভাল মানে কি ষ্ট্ৰেংথটো আনিব বিচাৰিলে মানে কি সেইবিলাক বস্তু ইউজ কৰোঁ। তো ইহঁতক খোৱাটো আপোনালোকৰ একো ডাঙৰ কথা নহয়, কাৰণ এটা পোৱালিক যদি আপোনালোকে সুস্থ কৰি ধুনীয়াকৈ গ্ৰথটো ভালকৈ লোৱাব পাৰে বা 12-15 কেজি কৰাই এইবিলাক বিক্ৰী কৰিব পাৰে, তেতিয়াহ'লে 5,000 to 5,500 বা তেনেকুৱা ধৰণৰ বিক্ৰী কৰিলেও কিনা মানুহজনৰ কোনো ধৰণৰ সমস্যা নাহে। তো এইখিনি বস্তু আপোনালোকে লক্ষ্য কৰিব। তো বন্ধুসকল, উইনিং কৰা পোৱালিক কেনেকৈ দানা দিব লাগে বা কি কি মেটেৰিয়েল আপোনালোকে মিলাব পাৰে, তো সেইখিনি বস্তু মই ধুনীয়াকৈ কৈ দিলোঁ। আপোনালোকৰ সমস্যা হয়তো নাহিব এই ভিডিঅ'টো চোৱাৰ পিছত, আপোনালোকে তেনেকৈ মিলাই পেলাই খোৱাব। আপোনাৰ টেট্ৰাচাইক্লিন পাউডাৰটো তেতিয়াহে দিব যেতিয়া আপুনি প্ৰথম দানাটো দিব। দানাটো আপোনালোকে চেঞ্জ কৰিলে সেই দানাটো ডাইজেষ্ট কৰোঁতে অকণমান প্ৰব্লেম হয়, হজম কৰোঁতে অকণমান প্ৰব্লেম হয় বা ইনফেকশ্যন হোৱাৰ সম্ভাৱনা থাকে। আৰু যদি পাৰে আপোনালোকে ৰুমটো মাকৰ পৰা যেতিয়া আঁতৰাব, আঁতৰোৱাৰ পিছত ৰুমটো পাৰিলে গৰম পানী বা ধৰক আপুনি এইটো পটাচিয়াম পানীৰ লগত ধুনীয়াকৈ ধুই ল'ব। ভাইৰাছ থাকিলে আপোনাৰ ছালৰ বেমাৰটো আহিব, ছালৰ বেমাৰটো আহিলে আপোনাৰ আকৌ এক্সট্ৰা খৰচ হ'ব। সেই গতিকে আপোনালোকে ধুনীয়াকৈ এই বস্তুকেইটা মানি চলিব। ধন্যবাদ বন্ধুসকল ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে।